নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু আহিছে আপোনালোকৰ কাৰণে এখন নতুন ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যন। আৰু এই ৰিক্ৰুইটমেণ্ট নটিফিকেশ্যনখন আহিছে আপোনালোকৰ এৰিয়া ছ'চাইটিৰ ফালৰ পৰা আহিছে। আৰু ইয়াতে 27টা কোঅৰ্ডিনেটৰ এণ্ড এক্সিকিউটিভ পোষ্ট খালী হৈছে, আছাম ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড এগ্ৰিকালচাৰেল ছাৰ্ভিচেছ। তো এৰিয়া ছ'চাইটি যিখিনি পদ খালী হৈছে ইয়াতে তিনিটা ভাগত ভাগ কৰি দিছে তেওঁলোকে। আৰু ইয়াতে আপোনালোকে অফলাইন যোগেদি আবেদন কৰিব লাগিব। লাষ্ট ডেট দিছে 27 জুলাই। কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে। যদি আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলে তেতিয়াহ'লে আপোনালোকে অফলাইন যোগেদি আবেদন কৰিব পাৰিব। আৰু ইয়াতে ফুল এডভাৰ্টাইজমেণ্টটো চাবৰ কাৰণে আপোনালোকে যিটো ডাউনলোড এডভাৰ্টাইজমেণ্ট দেখা পাইছে ইয়াতে ক্লিক হেয়াৰ ৰেড কালাৰ ইয়াতে গুচি যাব। তো এইখন আহিছে আপোনালোকৰ এৰিয়া ছ'চাইটি আছাম ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড এগ্ৰিকালচাৰেল ছাৰ্ভিচৰ ফালৰ পৰা আহিছে। এইটো 17 জুলাই তাৰিখে আহিছে ৰিক্ৰুইটমেণ্টটো। আৰু ইয়াতে প্ৰথম যিটো পোষ্ট আছে এইটো ডিষ্ট্ৰিক্ট এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্ট কোঅৰ্ডিনেটৰ। তো ইয়াতে কোৱালিফিকেশ্যন লাগিব, মাষ্টাৰ ডিগ্ৰী লাগিব, বিজনেছ এডমিনিষ্ট্ৰেশ্যন নাইবা MBA থাকিব লাগিব, PGDBM এইবিলাক থাকিব লাগিব, লগতে 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। বয়স দিছে 40লৈকে আবেদন কৰিব পাৰিব। 2 নম্বৰটো হৈছে ডিষ্ট্ৰিক্ট এণ্টাৰপ্ৰাইজ ডেভেলপমেণ্ট এক্সিকিউটিভ। তো ইয়াতে 14টা পদ আছে। আৰু ইয়াতে বিচাৰিছে BSc পাছ কৰিব লাগিব এগ্ৰিকালচাৰ নাইবা BE নাইবা BTech থাকিব লাগিব এগ্ৰিকালচাৰত। লগতে ইয়াতে উল্লেখ কৰিছে 3 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। 3 নম্বৰটো হৈছে ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ মাৰ্কেটিং কোঅৰ্ডিনেটৰ। ইয়াতে 6টা পদ আছে। তো ইয়াতে গ্ৰেজুৱেট ডিগ্ৰী কৰিব লাগিব এগ্ৰিকালচাৰত। লগতে ইয়াতে আপোনালোকৰ বিচাৰিছে 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। আৰু ইয়াতে উল্লেখ কৰা আছে আপোনালোকে যোনসকলৰ এপ্লাই কৰাৰ পিছত শ্বৰ্ট লিষ্ট আহিব আৰু সেই শ্বৰ্ট লিষ্ট যোনখিনি কেণ্ডিডেটৰ নাম থাকে তেওঁলোকে টেলিফোনিক মোড নাইবা ভিডিঅ' কনফাৰেন্স নাইবা ফেচ টু ফেচ ইণ্টাৰভিউ দিব লাগিব। অনলাইন মোড অৰ্থাৎ টেলিফোনিক মোডো হ'ব পাৰে। আৰু ইয়াতে উল্লেখ কৰা আছে আপোনালোকে কেনেদৰে আবেদন কৰিব, চফ্ট কপি আপোনালোকে বনাই পিনি এইটো ইমেইলত পঠাব লাগিব। এইটো আপোনালোকে নিশ্চয় গম পায়। 27 জুলাই আগতে আপোনালোকে এইটো যিটো ইয়াতে এড্ৰেছ দিছে ইমেইল দিছে ইমেইলত আপোনালোকে পঠাব লাগিব চফ্ট কপিটো বনাই। আৰু যদি আপোনালোকৰ কোনোবা বন্ধু বান্ধৱী আছে সেইখিনি কোৱালিফিকেশ্যন থকা তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু যোনখিনি নতুন নতুন ৰিক্ৰুইটমেণ্ট আহে সেইখিনি পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কাষৰ বেল আইকন দবাই ৰাখিব, সকলোখিনি আপডেট পাই থাকিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।